ঘৰৰ মানুহক আনৰ চকুত বেয়া হ যায় তুমি কিমান ওপৰলৈ উঠিম বুলি ভাবিছা আনৰ চকুত হিৰোইন হোৱাৰ ইচ্ছা মোৰ আগতেও নাছিল কেতিয়াও নাই হাই ফ্ৰেণ্ডছ আপোনালোক সকলোকে স্বাগতম জনালোঁ মই কুন্তলাই মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকে জানে নিশ্চয় ৰং চেনেলত সম্প্ৰচাৰিত হৈ থকা ধাৰাবাহিক মোৰ মিনতি তৰা হয় যদি আজি এই ভিডিঅ'টিৰ জৰিয়তে জানিবলৈ পাব মোৰ মিনতি তৰা হয় যদি মুখ্য চৰিত্ৰত অভিনয় কৰি থকা প্ৰীতি প্ৰকৃততে কোন তেওঁৰ ঘৰ কোৱালিফিকেশ্যন লাইফষ্টাইল ৰিলেশ্যনশ্বিপ আৰু বহুতো নজনা কথা ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই ক'ব বিচাৰিছোঁ আপোনালোকৰ যদি এই ভিডিঅ'টো ভাল লাগে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব লগতে থকা বেল বটনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়া মই দিয়া ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন আপোনালোকে আগতে পাব গাইজ মোৰ মিনতি তৰা হয় যদি ধাৰাবাহিকত মুখ্য চৰিত্ৰত অভিনয় কৰি থকা প্ৰীতিৰ প্ৰকৃত নাম হৈছে প্ৰিয়ংকা বৰা তোৰ জন্ম হৈছিল 1994 চনৰ 8 ফেব্ৰুৱাৰীত ধুবুৰী জিলাৰ গৌৰীপুৰত প্ৰিয়ংকা বৰাৰ নিকনেম হৈছে আৰিছা স্কুলীয়া জীৱনৰ পাতনি মেলিছিল তেওঁ পানবাৰী কেন্দ্ৰীয় বিদ্যালয়ৰ পৰা তাৰপিছত তেওঁৰ মাকৰ চাকৰি সূত্ৰে তেওঁ গুৱাহাটীলৈ আহিব লগা হয় তাৰপাছত তেওঁ চাউথ পইণ্ট স্কুলত এইচ এছ কৰে তাৰপাছত তেওঁ দিল্লীলৈ যায় তাত তেওঁ পঢ়িবলৈ লয় তেওঁ কমাৰ্চ গ্ৰেজুৱেশ্যন কৰিছে দিল্লী ইউনিভাৰ্চিটি প্ৰিয়ংকা বৰাৰ প্ৰফেশ্যন হৈছে এক্টিং আৰু মডেলিং প্ৰিয়ংকা বৰাই মিছ পুবেৰুণ মিছ নৰ্থ ইষ্ট এনেকুৱা বহুতো মডেলিং শ্ব'ত পাৰ্টিচিপেট কৰে ইয়াৰ উপৰি প্ৰিয়ংকা বৰাই 2015 চনত এম টি ভি স্প্লিটছভিলা শ্ব'ত অংশগ্ৰহণ কৰিছে সেই শ্ব'টোৰ পৰা অধিক জনপ্ৰিয়তা লাভ কৰিবলৈ সক্ষম হয় তাৰপাছত 2016 চনত 16 ডেইজ নামৰ এখন শ্বৰ্ট ফিল্ম কৰে ইয়াৰ উপৰিও ঔচম নামৰ এটা ভিডিঅ'ত বলিউডৰ অভিনেত্ৰী প্ৰিয়ংকা চোপ্ৰাৰ লগত একেলগে কাম কৰিছে আৰু প্ৰিয়ংকা বৰাৰ প্ৰথম অসমীয়া ধাৰাবাহিকখন হৈছে দৰিয়লি আৰু দ্বিতীয়খন হৈছে মোৰ মিনতি তৰা হয় যদি গাইজ প্ৰিয়ংকা বৰাৰ ৰিলেশ্যনশ্বিপৰ কথা ক'বলৈ হ'লে তেওঁৰ বৰ্তমান ৰিলেশ্যনশ্বিপত নাই তেওঁ ছিংগল ভিডিঅ'টো ইমানেই আছিল গাইজ আপোনালোকে জনাবচোন মোৰ মিনতি তৰা হয় যদি ধাৰাবাহিকখন চাই কেনে পালে লগতে প্ৰীতিৰ অভিনয় চাই কেনে পালে আৰু মুখ্য চৰিত্ৰত অভিনয় কৰা অৰূপৰ অভিনয় চাই কেনে পালে জনাব আৰু যদি অৰূপ কোন হয় এই বিষয়ে জানিব বিচাৰে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব ফ্ৰেণ্ডছ আজিলৈ মই বিদায় ল'লোঁ এই ভিডিঅ'টিৰ পৰা পুনৰ লগ পাম আন এটা ভিডিঅ'ৰ সৈতে আজিলৈ বাই বাই